Good morning, বন্ধুসকল। উঠা দেৰি হ'ল আজি। বলক আপোনালোকক লগ পাওঁ চাহৰ মেজত। আজি গণেশৰ হাতৰ চাহকাপ নাই কাৰণে ভাল লাগি থকা নাই। অফিচত গণেশৰ চাহকাপ খাওঁৱে যে, আজি ছানডে গণেশৰ চাহকাপ নাই কাৰণে আজি মনটো বেয়া লাগি আছে। মোৰ চাহকাপ আজি ভাল নহ'ল, আপোনালোকে দেখিছে। কিন্তু চাওঁ, গণেশৰ চাহ খাবলৈ আমি যাবও পাৰোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকক। গণেশৰ চাহকাপ খাবলৈ পোৱা নাই যে, গম পাইছ নহয়। আজি গণেশৰ চাহ খাবই লাগিব। দেওবাৰ হ'ল কি হ'ল, নিম ৰ গণেশৰ চাহ খুৱাইহে এৰিম আজি। গণেশৰ চাহকাপ কি মজা আছিল। গণেশ ভাই গৈ আছো। গণেশৰ চাহকাপ খাইহে আজি দিনটো ভাল লাগিলে। মঘুৱাপাৰা পামহি আমাৰ গণেশৰ দোকানৰ চাহকাপ বেষ্ট হয়। আপোনালোকে কেতিয়াবা গ'লে এইফালে এয়াৰপৰ্ট যদি যায় আৰু নহ'লে যদি দীপৰ বিল যায়, তেন্তে গণেশৰ দোকানত একাপ চাহ খাবই খাব।